Hello friends, welcome back to my channel Surajit Poultry. My channel to not a video of Nogok Sagram than I show. Aromo as in a ton topic at a laquaisu, Aru as you cobogola amicotapatim, Manatanad not big coy, bal vitamin, manaki coboparim, motaipo, dutaman vitamin or namcom, of Nokas and Irobo. Aru Bolok Tabi, as you topic to Amoko. Aru Potomangalami, Polypra Mokovale, the Polypra vitamin Logoligahai, and I not. প্রথমে আমি খোৱাব লাগিব মানে কি হয় ভিমাইল আৰু কেলসিয়াম যেটো আমি কেলজিমাস ষ্ট্ৰং খাই থাকো তো আপোনালোকে হেতু টাইজ কৰিব পাৰে এটা মানে বডি গাৰ গৰম টানিবলৈ বিশেষকৈ ভিমাইলটো খোৱা হয় আৰু নেক্সট জি মানে হেই আছে ভিটামিন প্ৰায় 12 13 ওপৰ আপোনালোকে মাল্টিষ্টাৰ ইউজ কৰিব পাৰে মাল্টিষ্টাৰ এটো মানে হেই হয় এই ভিটামিন হয় ভিটামিনটো ভাল আছিল আগতে কিন্তু আজিকালি অলপমান মানে পনিয়া হ'ল ভিটামিনটো হ'ল নেক্সট আপোনাৰ হেই খাব পাৰে 12-14 লৈকে আপোনালোক আপুনি মালিষ্টা খাব পাৰে আৰু 3 দিন খোৱাই ৰখাই দিব তাৰ পিছত হেই খাব পাৰে আপোনালোকে যদি মানে পানীটো খাবলৈ মন নকৰে পোৱালি বিলাকে ঠাণ্ডা দিনত বিশেষকৈ গৰম দিন এটা আছে আপোনালোকে হেই খাব পাৰে 18-19 দিন মান লৈকে আপোনালোকে হেই খাব পাৰে সাকফিল বা এভিয়াৰ্ট বুলি এটা হেই পায় সাকফিলৰ লগত এভিয়াৰ্টটো আপোনালোকে হেতু ইউজ কৰি চাব পাৰে হেতু আপোনাৰ গুৰৰ লগত হয় আপোনালোকে খোৱালে মানে ভাল ইজাত পাব বুলি মই ভাবোঁ এটো খোৱালে মানে এটো ভিটামিনৰ কাম কৰিব আৰু যদি মানে আপোনাৰ ফাৰ্মত মানে পানীটো কম খাই থাকে তেতিয়াও মানে এটো কাম কৰিব আৰু নেক্সট মানে আপোনালোকে হেৰি খোৱাব পাৰে হালধি আৰু গাখীৰ গুড় এই তিনিটা মিক্স কৰি খোৱাব পাৰে এই তিনিটা আপোনাৰ কেলছিয়ামৰ কাম কৰিব আৰু ঠাণ্ডা দিনত যিটো অকলাই আৰু এছাইটিছৰ প্ৰব্লেম বেছি আহে তো সেইটো কাৰণে সেইটো বেমাৰো ভাল কৰিব বুলি মই ভাবোঁ বা ভাল হয় বাৰু মই খুৱাই থাকোঁ যিহেতু আৰু আপোনালোকে অষ্টভেদ ফুড বুলি পায় এটা কেলছিয়ামৰ হয় সেইটো লগাব পাৰে প্ৰায় পোৱালিতে মানে 5-6 দিনৰ পিছত আপোনালোকে অষ্টভেদ ফুড লগাব পাৰে বা অষ্টভেদ চিলেটেড বুলি পায় তো সেইকেইটা ইউজ কৰিব পাৰে আৰু লগতে আপোনালোকে ইমিউনিটি বুষ্টাৰ বুলি পায় বেলেগ বেলেগ ধৰণৰ মানে আপোনালোকে তেনেকুৱা ধৰণৰ এটা ইমিউনিটি বুষ্টাৰ লগাব পাৰে সেইটো আপোনাৰ ভিটামিনৰ কামেই কৰিব বাৰু পোৱালি মানে ইমিউনিটিটো বঢ়াই ৰাখিলে আপোনাৰ পোৱালিটো সোনকালে ৱেটটো আহিব বা ডাঙৰ হ'ব আৰু লাষ্ট ক'ব গ'লে আপোনালোকে কণ্টিনিউ আপোনাৰ মাল্টিষ্টাৰ লগাব পাৰিব লাষ্টৰ কেইদিনত বিশেষকৈ আৰু যদি মানে হেৰি কৰিবলগীয়া হয় যদি ভাবে মানে ভিটামিন যদি শেষৰ কেইদিনত যদি খোৱাওঁ বুলি ভাবে লাষ্ট ধৰি লওক পোৱালি উঠাৰ 5-6 দিনৰ পিছত আগত যদি আপোনালোকে ভিটামিন খোৱাব বিচাৰে তেতিয়া আপোনালোকে বিশেষকৈ হেৰি খাব পাৰে জিপ্ৰমিন আপোনালোকে লগালে মানে কি হয় কণ্টিনিউ লগাব লাগে ক'ব গ'লে যদি 3-4 দিন লগায় বা মাজতে যদি গেপ দি দিয়ে 2 এদিন যদি নিদিয়ে তেতিয়া মানে ৱেটটো কি হয় আকৌ বেগ মাৰিব মানে ৰখি যাব ৱেটটো ক'ব গ'লে কমিবও পাৰে মানে যদি মানে জিপ'মিনটো মাজে মাজে পাই থাকে আপোনাৰ ৰেগুলাৰ হয়গৈ যেনিবা জিপ'মিন লগালে 5-6 দিনৰ পৰা তেতিয়া মানে আপোনাৰ ৱেটটো কণ্টিনিউ আহি থাকিব আৰু এটা মানে হেৰিটোও বাঢ়ি থাকিব আৰু তেতিয়া মানে জিপ'মিনটো অলপমান কাম কৰে বেছিকৈ আৰু নেক্সট আপুনি জিপ'মিনটো লগালে মনত ৰাখিব যিহেতু জিপ'মিনটো বহুত মানে গৰম হয় ঠাণ্ডা দিনত খোৱাব লাগে বাৰু কিন্তু মানে যদি খুৱাই কণ্টিনিউ লগাব লাগে ভিটামিনটো আৰু তেতিয়াহে আপোনালোকৰ মানে জিপ'মিনটো খোৱালে বেছি কামত দিব আৰু ভিটামিনবোৰ তেনেকুৱা আৰু লিকুইড আমি তেনেকৈ নুখুৱাওঁ বিশেষকৈ আৰু আপোনালোকে হেৰি কৰিব পাৰে পাউডাৰ পায় পেকেট মিনফাগল বুলি কয় তেনেকুৱা ধৰণৰ আপোনালোকে ভিটামিনৰ পেকেট কিনি আনিব পাৰে চিলেটেড বুলি পায় মিনফাগল তেনেকুৱা ধৰণৰ পেকেটবিলাক আনি আপোনালোকে দানাৰ লগত মিক্স কৰি দিব পাৰে আৰু পায় তেনেকুৱা ধৰণৰ ভিটামিন আপোনালোকে ইউজ কৰি চাব পাৰে দানাত আমি দিওঁ মাজে মাজে যদি পোৱালি মানে ৱেটটো যদি কমি থাকে পহি হিচাপত তেতিয়া আপোনালোকে মিনফাগল খুৱাব পাৰে নাইবা বেলেগ পায় মই ক'ম বাৰু পাছত কি কি খুৱাওঁ কেনেকৈ খুৱাওঁ মই দেখুৱাম সকলোবোৰ আৰু আপোনালোকে দানাত মিক্স কৰিও খুৱাব পাৰে ভিটামিন আৰু তেনেকুৱা ধৰণে আপোনালোকে ভিটামিনবিলাক দিব পাৰে আৰু লাষ্ট যিটো আহিছে মানে সেইটো মানে আপোনাৰ কথা যেতিয়া মানে পোৱালি অহাৰ পৰা আপোনাৰ শেষৰ 3-4 দিনৰ আগলৈকে আপোনালোকে ইউজ কৰি থাকিব পাৰে যিটো আমি ইনজেকশ্যন ইউজ কৰোঁ বিশেষকৈ ইনজেকশ্যনটো আপোনালোকে ইউজ কৰিব পাৰে যেনেকৈ ধৰি লওক ক'ব গ'লে পোৱালি প্ৰায় মানে 7-8 দিনৰ পৰা আমি ইউজ কৰিছোঁ বিশেষকৈ ইনজেকশ্যনটো আপোনাৰ দিলে মানে কলাই বা এছাইটিছ তেনেকুৱা ধৰণৰ প্ৰব্লেমবিলাকৰ পৰা হাত সাৰিব পাৰিব আৰু লগতে তাত মাল্টিভিটামিন ইউজ কৰা হয় যিহেতু মাল্টিভিটামিনটো অতি সোনকালে কাম কৰে প্ৰায় মানে এদিন দুদিনৰ পিছতে মানে মাল্টিভিটামিনে কাম কৰিব সেইটো কাৰণে মানে ইনজেকশ্যনো ইউজ কৰিব পাৰে আপোনালোকে ভিটামিনৰ বাবে
আৰু ঠাণ্ডা দিনত যিহেতু এতিয়া ঠাণ্ডা দিনত যিহেতু বিশেষকৈ এতিয়া ইনজেকশ্যনটো ইউজ কৰিবই লাগে মোৰ হিচাপত। আৰু তাত আপোনালোকে মাল্টি ভিটামিন যেনেদৰে ধৰি লওক হাইব্ৰিড বুলি পায় সেইবিধ, আৰু এটা আছে আপোনাৰ বেলামিল বুলি কয় যিটো আমাৰ ফাৰ্মেচিত পাই যাব পশু পক্ষীৰ মানে মেডিচিনত হেৰিয়ত ফাৰ্মেচিত, তাত তাৰপৰা আপোনালোকে বেলামিল আনি বেলামিল ইউজ কৰিব পাৰে। আৰু হেবিট বুলি কয় সেইটো মানে প্ৰায় আমাৰ অফিচৰ ব্ৰাঞ্চত থাকে, হেবিটটো আপোনালোকে দিব পাৰে। আৰু আছে তেনেকুৱা ধৰণৰ মাল্টিভিটামিন আৰু ইউজ কৰিব পাৰে, আৰু এনেদৰে আপোনালোকে ভিটামিন খুৱাব পাৰে। আৰু বিশেষকৈ ক'ব গ'লে ব্ৰইলাৰ ফাৰ্মৰ ওপৰত আপোনালোকে অকল ভিটামিনৰ জোৰতে আপোনালোকে পোৱালি ৱেইট দিবলৈ নাচাব, কাৰণ কেলৈ এতিয়া যিহেতু ঠাণ্ডা দিন এতিয়া কণ্টিনিউ আপোনাৰ পোৱালিবিলাক ৱেইট আহিবই ভিটামিন খোৱালেও বা নোখোৱালেও, কিন্তু তাৰ ওপৰত পোৱালিৰ ওপৰতো ডিপেণ্ড কৰিব। আৰু বিশেষকৈ মানে আপোনাৰ নিজৰ মানে সময় অলপমান দিব লাগিব ব্ৰইলাৰবিলাকক, আৰু এনেকৈ ধৰি লওক ভুচিবিলাক বিশেষকৈ ঠাণ্ডা দিনত বেছি লেতেৰা হয় গৰম দিনতকৈ, আপোনালোকে ভুচিবিলাক চাই থাকিব। যদি গেছৰ প্ৰব্লেম হয় দানা চানা যদি নাখায় তেতিয়া মানে ৱেইটটো লছ হ'ব, ৱেইটটো লছ নহ'বলৈ আপোনালোকে ভুচিবিলাক ৰেকিং কৰি থাকিব, খুচৰি থাকিব। আৰু বিশেষকৈ দানাৰ ফিডাৰত মানে ইয়াত আপোনালোকে চাব পাৰে ফিডাৰত মানে এই প্লেটখনত প্ৰায় মানে দানাৰ গুড়িবিলাক ইয়াত লাগি লাগি থাকে ছাইডত, সেইবিলাক আপোনালোকে মুচি কাচি আপোনালোকে চাফা কৰি ৰাখিব, নহ'লে মানে লেট্ৰিনটো আপোনাৰ বিভিন্ন ধৰণৰ হ'বগৈ, লেট্ৰিনটো বেয়া হৈ গ'লে আপোনাৰ তেনেকৈ আপোনাৰ দানা খাবলৈ কমাই দিব বা লেট্ৰিনৰ প্ৰব্লেম হ'লে ৱেইট লছ হৈ যাব। এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক নহ'বৰ কাৰণে আপোনালোকে নিজৰ ফাৰ্মখনত অলপমান সময় দিব পাৰিব লাগিব, আৰু পানীটোও অলপমান চাফা কৰি খুৱাব যিহেতু লাষ্টৰ কেইদিনত আপোনাৰ খুবেই প্ৰয়োজন হয়, নহ'লে মানে ইকলাইটো আপোনাৰ শেষ নহ'বগৈ। আৰু ফাৰ্ষ্টৰ পৰা আপুনি চাফা পানী খুৱাব লাগে পায় যদি বিশেষকৈ, আৰু ইমানে আছিলে হ'লে আপোনালোকে সময় অলপমান দিব লাগিব, ভিটামিনটো খোৱালেও নহ'ব বিশেষ। আৰু ইমানে আছিলে হ'লে দেখুৱালোঁ আৰু ক'লোঁ, ভাল লাগিলে লাইক কমেণ্ট কৰি দিব, আৰু আমাৰ এটা হোৱাটছএপ পোল্ট্ৰি গ্ৰুপ আছে আপোনালোকে যদি বিচাৰে তো তাত জইন কৰিব পাৰিব, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে তাত গৈ ক্লিক কৰিলে আপোনাৰ আমাৰ হোৱাটছএপ পোল্ট্ৰি গ্ৰুপত জইন হৈ যাব। আৰু আমাৰ গ্ৰুপটো খোলাৰ উদ্দেশ্য এইটো হয় যাতে আপোনাৰ ধৰণে বা আমাৰ ধৰণে যিসকল ফাৰ্মাৰ আছে নজনাবিলাক তাত গৈ আপোনালোকে প্ৰশ্ন যদি সুধিব বিচাৰে তেতিয়া সুধিলে মানে আমাৰ সদস্যসকলৰ পৰা নিশ্চয় আপোনালোকে কিছু ধৰণৰ মানে হেৰি পাব এনচাৰবিলাক। তো ইমানে আছিলে হ'লে আজিৰ ভিডিঅ'টো ক'লোঁ আৰু ধন্যবাদ, আকৌ লগ পাম নেক্সট ভিডিঅ'ত।